हेलो फ्रेंड्स स्वागतम জানাইছো আপোনালোকক পুনৰবাৰ অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত তো ফ্ৰেন্ড আজি মই আপোনালোকক কম কি নতুন ড্ৰাইভাৰসকলে কি কৰে স্পীড ব্ৰেকাৰ পাৰ হোৱাতে বা আগত কিবা এটা বাধা আহৰ সময়ত তেতিয়া গিয়াৰ চেঞ্জ কৰাতে এটা ভুল কৰে তো সেইটো ভুলৰ বিষয়ে আজি মই আপোনালোকক কৈ দিম আশা কৰো আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলত সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক 10000 যেতিয়া সাবস্ক্ৰাইবাৰ হ'ব তো তেতিয়া মই আপোনালোকলৈ আৰু পুনৰ নতুন টপিক লৈ আহিম বা আৰু নতুন বেলেগ ধৰণৰ ভিডিঅ' আনিম বা বেলেগ কেটেগৰীৰ ওপৰত আপোনালোকলৈ ভিডিঅ' লৈ আহিম তো প্লিজ আপোনালোকে 10000 সাবস্ক্ৰাইবাৰৰ একেবাৰে ওচৰত আছো তো এইখিনি মোক আপোনালোকে সম্পূৰ্ণ কৰি দিয়ক তাৰ পিছত আপোনালোকলৈ মই বেলেগ ভিডিঅ' লৈ আহিম তো বলা আমি বহুত বেছি পলম নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো ফ্ৰেন্ড চাওক যেতিয়া আপুনি গাড়ী চলাব বিশেষকৈ নতুন সময়ত নতুনকৈ গাড়ী চলাই যেতিয়া আপুনি কৰবালৈ যাব বা ক'বাত আপুনি এনেকৈ যাব তো যোৱাৰ পিছত যোৱা সময়ত আপোনালোকে কি কৰে যদি আপোনাৰ আগত স্পীড ব্ৰেকাৰ আহে বা এনেকুৱা ধৰণৰ বাধা এটা আহে যিটো আপুনি যিটো স্পীডত গৈ আছে সেই স্পীডৰ পৰা বহুত কমি আহে আৰু লগত আপুনি গিয়াৰ চেঞ্জ কৰিব লগা হয় যদি এনেকুৱা ধৰণৰ আপোনাৰ আগত কেতিয়াবা বাধা আহে তো তেতিয়া নতুন ড্ৰাইভাৰসকলে কি কৰে ক্লাছ দবাই দিয়ে লগতে ব্ৰেকো দবাই দিয়ে একেলগে দবাই দিয়ে তো ক্লাছ ব্ৰেক দুটা একেলগে দবাই সেই যিটো আগত বাধা আছে সেই বাধাটো নপোৱাৰ আগতে গিয়াৰটো চেঞ্জ কৰি দিয়ে গিয়াৰটো লগাই লয় কি আগত মই এইটো গিয়াৰত যাব পাৰিম তো এনেকুৱা ধৰণৰ এনেকৈ গিয়াৰ লগাই লয় তো সেইটো হৈছে বহুত ডাঙৰ ভুল সেইটো ভুল কৰিব নালাগে তো যেতিয়া আপোনাৰ আগত কিবা এটা বাধা আহিব আপুনি আগতে গিয়াৰটো চেঞ্জ কৰি আপুনি প্ৰিপেয়াৰ নহ'ব আপুনি যিটো বাধা আছে তো সেই বাধাটো আপোনাৰ গাড়ী যিটো স্পীড আছে তো সেই স্পীডটো আপুনি গাড়ীৰ কমাই আনক সেইটো কমাবই লাগিব অবভিয়াছলি একদম কমাব লাগিব স্পীড ব্ৰেকাৰে হওক যিয়ে আনক তো আপোনাৰ গাড়ীৰ স্পীডটো ফাৰ্ষ্ট টাইম কমাই লৈ আপোনাৰ আগত যিটো বাধা আছে সেই বাধাটো পাৰ হোৱাৰ কাৰণে আপোনাৰ যিটো স্পীড আহিব যিটো স্পীড আপোনাক লাগিব সেই স্পীডটো সেই সময়ত আপুনি গম পাব কি আপোনাৰ স্পীডটো অনুসৰি আপোনাৰ গিয়াৰটো কিমান লগাব লাগে তো আগে লগাই নথব আপুনি আগতে কেতিয়াও গম নাপায় কি মই আগত স্পীড ব্ৰেকাৰ আছে সেইটো স্পীড ব্ৰেকাৰত মই 3 নম্বৰ গিয়াৰৰ যিটো স্পীড সেইটো স্পীডত পাৰ কৰিব পাৰিম আগতে কেতিয়াও গম নাপায় আপুনি গম পাব স্পীড ব্ৰেকাৰটো পাৰ হোৱাৰ পিছত তাৰ পিছতে আপুনি গম পাব কি আপোনাক স্পীড কিমান লাগে বা স্পীড ব্ৰেকাৰটো গৈ যিখিনি স্লো হৈ যাব বোলে একদম স্লো হৈ গৈছে আপুনি গম পাব কি এইখিনি স্পীডত মোৰ বা এইখিনি স্পীডত যিখিনি স্লো হৈছে সেইখিনি স্পীডত গাড়ীখন ধুনীয়াকৈ গুচি যাব যদি তেনেকৈ আপুনি গম পায় কি আপোনাৰ গাড়ীখন ধুনীয়াকৈ গুচি যাব তো তেতিয়া হ'লে আপুনি কি কৰক আপোনাৰ গিয়াৰটো চেঞ্জ কৰক তেতিয়া আপোনাৰ গিয়াৰটো চেঞ্জ কৰি আপুনি ধুনীয়াকৈ পাৰ কৰক আগতে গিয়াৰ চেঞ্জ কৰি নল'ব আগতে গিয়াৰ চেঞ্জ কৰি ল'লে অসুবিধা এইটো হয় চাওক আপোনাৰ আগত কিবা এটা বাধা আছে আপুনি সেই বাধাটো পাৰ হোৱাৰ কাৰণে আপুনি কি কৰিব 2 নম্বৰৰ পৰা আপোনাৰ 1 নম্বৰত লগাই ল'ব কিন্তু সেইটো যিটো বাধা আছে সেই বাধাটো 2 নম্বৰতে পাৰ হৈ যায় তো 1 নম্বৰ লগাব নালাগে আৰু যদি অলপ গাড়ী স্পীড থকাতে যেতিয়া আপুনি 2 নম্বৰৰ পৰা 1 নম্বৰ লগাব বা আপুনি বেছি স্পীডত আহে কম নম্বৰ গিয়াৰ লগাব আপুনি অলপ স্লাইড আপুনি অনুভৱ কৰিব আপোনাৰ গাড়ীৰ গিয়াৰ লেভাৰটো অলপ টাইট হৈ থাকে এইখিনি টাইট হয় কি আপুনি গম পায় আৰু এইখিনি টাইট হৈ থাকে তো সেয়ে আপোনালোকে যেতিয়া আপোনাৰ প্ৰয়োজন হয় যেতিয়া যিটো গিয়াৰৰ প্ৰয়োজন হয় সেইটো গিয়াৰ মতে আপুনি গাড়ী চলাব আপোনাৰ আগত যদি এটা বাধা আছে আৰু সেই বাধাটো আপুনি 1 নম্বৰ গিয়াৰত পাৰ কৰিব পাৰে 1 নম্বৰত কৰিব যদি আপুনি 3 নম্বৰত পাৰে 3 নম্বৰত কৰিব 2 নম্বৰত পাৰে 2 নম্বৰত কৰিব যিটো স্পীড প্ৰয়োজন হয় সেইটো স্পীডৰ অনুসৰি আপুনি সেইটো গিয়াৰ লগাব তো আশা কৰোঁ আপুনি কথাখিনি ভালদৰে বুজি পাইছে আৰু যদি বুজি পাইছে তো প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থ'ব তো বাছ আজিলৈ ইমানেই লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই